Hi friends, welcome to our YouTube channel vlogging fun. মানে বহুত দিন vlog বনা নাই আকৌ যাও নাই যামনি আকৌ জাগা জাগা নাইও আকৌ আজি না ফুটবি আহিলো অলপ মই ওলাই আহিলো একে আৰু কি ধুনীয়া জাগা কৈছে চাকচোন খালে কি এৰি কি ৰেচি গল্প এৰ কি চিনো এই ফুটটো মানে একদম হাতীবিলাক সময় কিন্তু মানে ৰেচি যায় না এনকে তাপ দি মৰে মানে কি হয় আজি ফুটবি আহিলো আৰে এনেকে ফুই ফুই ৰুই আছে এইগিলা মানে ভাল আৰু ধুনীয়া কষ্ট কৰে আমি আর কি বিল্লাই মেজিবিলাক ঘুরিয়ে ঘুরু ও লগৰ ধুমো পাক লাগ পালো ও ভাই মাছ পাইছ নাকি এ ৰবা আকপাক হে বৰা এটা বুই দিম এ বৰা এটা বুই দিম তো মোবাইলটো লো ভিডিওতে বৰা এটা মই বুই দিম এ বৰা তাক পাক দেখ পাক হে মাছটো চাক তো পাছে নে নাই মোৰ ঘৰ গুৱাহাটী তো পাছে নে নাই ইগান গিলি কি মাছ পাইছ যাম দেখো কি মাছ পাইছ দেখো খাবা নেকি দেখো চ এ দেখছলা কি মাল কি মাল আইতো এতে মাছ পাইছ নাকি ইগলা খান রসনে দুনিয়া জাল মেরু এ ইনকে খাবা আইছি রাস্তা দি জালমিকে ভয় করে যাসুন তইছে ও মবলু কি বেজি দিবি দিছি মরি জালমি আমি তো ভয় করে হি মরবো তাই খাবা আইছি ইনকে কেনে করছি ও নবজাবা ইন্দু বিশাল বজালে তাক নামে দিলি হল আৰু এটা হিৰবা শুনি মোক কৰা ভিডিঅ' চাক দিয়া অলপ চবে হাই কিবা অলপ কক আপনি বৰা কি মাছ পাইছি এতে মই বৰহত মাছ পাইছো অলপ মাছ কেন্দি দেখি দেও নাকি মাছখিনি দেখি দিয়া এই হৈছে মাছ এটো চেনাৰ আৰু এতে আছে কয়ে গৰেও আছে বৰা পাতি পাইছো সুন্দৰ এসাও পাগলা এতে বৰা বুইছে ই পাগলা উঠিল নাজনে তো আকৌ বৰা সুৰা বুৱাই একদম কেমাই পাইতিয়াক জোকো আছে দেখোন ইনকে বৰা বুবি এই মাছ খাবি ভালকে বৰা বৈ আছে এই তাতে জোকে মই এক বেছিতে বোলা মাছ বৰা চোৱা বোৱা বাদ ডাঙৰ আগত দেখিম যাং ব্লক experience tu mana asta niki english asta মানে মুতে শুনছিনে ই কেনাটা গাটা এক্সপেরিয়েন্স তো কি এক্সপেরিয়েন্স করে ফেল আজি কি না হইছেন যেতে ভুলছ নি কথা নিচে কথা এখানে এই মেসল সিং মেসল ট্যালেন্টেড আমি ট্যালেন্টেড এক্সপেরিয়েন্স হোক বা এক্সপেরিয়েন্স হোক ইনস্পিরেশনও কে লিয়ে বড় এক্সপেরিয়েন্স কে এক্সপেরিয়েন্স দিবাছি না বিরাট আমি মানে আমি গাটা নাচই আমি পড়ি কথা কি বের কোয়াল আর বস মানে বহুত দিন আমরা ভিডিও তো বানাইছই না প্লিজ আপনারা লাইক শেয়ার করবো আর সাবস্ক্রাইব তো করবো চ্যানেলটো কেন না করে আমার আরে ভালো করে ভিডিও পাই দেখতে মাঝে মাঝে কি সুন্দর একটা ভিউ দেখালে পাগলা আছে মোটো ভালো লাগে যায় কিন্তু গান চান মাত দি পাইছে গান মারলে কপিরাইট লাগে না যেটা গান চান মাত দি পাইছে মই ইমান শুৱলা কণ্ঠটো মানে বহুত শুৱলা হয় গতিকে মাছ গান চান মাৰিলেও ভাল শুনি কিন্তু কয় ইউটিউবটোৰ কিবা কপিৰাইট না কপিৰাইট লগই না কাউৰেও পাত্তা নাপায় লগাইছে কপিৰাইট এটা প্ৰথম কপিৰাইট লগাই দিছে গান মাৰিলে কাউৰেও পাত্তা নাপায় আৰু নাগপঞ্চমীত নিয়া না ঘূৰিব আহোঁতে ভাল বস্তু দেখা পালোঁ মানে নাগদে বজাৰে দৰ্শন হৈ গ'ল চাকচোন মানে জোৰ যাই আছে পুখুৰীটোত অচোক যাব নোৱাৰিলোঁ ভয় লাগে না উঠি আহিব সাপ যিমান যে সাপ মানে ভাল লাগছে যাই পেলাই নাগদে বজাৰ দৰ্শন হৈ গৈছে একবাৰ যাওঁ মই তুমি গেলা লাজ লাগছে দেখা দেখিম যাং দিয়ক আৰু বাদ দিয়ক মই হ'লেও মানে পূজাৰ দিনা যে ইমান ধুনীয়া বস্তু দেখিলোঁ ভাল লাগি গৈছে মনটো ভয় ভৰিছোঁ উঠি সাপ আছে জোৰ আছে ইয়াতে আৰু ইয়াৰ ফুটি আছেগে
তো গাইজ মানে আজিৰ ভিডিঅ'টো ইমানেই আছিল আমি এনে ঘূৰিব গৈছিলোঁ আৰু ঘূৰি ভাল লাগিল বেলেগ আৰু ভাল ভ্লগ দি আছোঁ আজি দিবলৈ একো নাছিল কাৰণে এইটোৱে এনেকৈ ঘূৰি দিলোঁ অলপমান আশা কৰোঁ বহুত ভাল পাব চাই পেলাই আৰু যদি ভাল লাগিল প্লিজ আমাৰ চেনেল ছাবস্ক্ৰাইব কৰিব লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবৰ কাৰণে আৰু লাইক কৰিব ভিডিঅ'টো শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু বেলেগ ভিডিঅ' দি আছোঁ আৰু বেলেগ ভিডিঅ' দিয়াক লাগে তেতিয়াক লাগে টাটা বাই বাই কলিকতা মুম্বাই আৰু আমি ঘৰে যাওঁ নহ'লে আৰু ঘৰত ঘূৰিব যাওঁ বেলেগ বেছিকৈ ঘূৰা বুলি মানে আৰু কি ক'ব আৰু গালি দিব আৰু বেলেগ ভিডিঅ' দি আছোঁ চাব আপোনালোকে আৰু এটা কাম কৰিব প্লিজ ছাবস্ক্ৰাইবটো কৰি দিব ছাবস্ক্ৰাইব কৰি দিব চেনেলটো আৰু লাইক শ্বেয়াৰ কমেণ্ট কৰিব তেতিয়ালৈকে বাই বাই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ